Hey friends, bolo kaj apna loko basot loi jao ekhon bazaar loi, jikhon bazaar Bangalore bahut besi popular aru yat basot jabole bahut khohos hoy, bahut kom basor bhara hoy, so ahok jao. Aru finally moi apna eta commercial palo aru commercial street boli kua hoy, eto Bangalore se popular market hoy, yat apna loke shopping koribo pare jodi apna loke ahe. Aru yat sob dhoroner bostu pabo. Aru yat e market kon khub popular hoy, bahut purona market hoy. আৰু এখনক কমাৰ্চিয়েল স্ট্ৰীট বুলি কোৱা হয় যেতিয়া বজাৰ কৰিম কাৰণ বেংগলৰত যদি আপোনালোকে আহে তেতিয়া মানে আপোনালোকে এখন বজাৰ আহিবলৈ নেপাহৰিব আপোনালোকে দেখিছে চাগে মোৰ বেংগলৰ আপুনি ল'ব পাৰিব নিজৰ মতে আপুনি শ্বপিংটো কৰিব পাৰিব যদি কাৰোবালৈ গিফ্ট ল'ম বুলি ভাবিছে সেইটো ল'ব পাৰিব আৰু এখন আৰু ইয়াত খোৱা বস্তু এভেইলেবল আছে আপুনি যি মন কৰে খাব পাৰিব গতিকে আপোনাক আৰু দেখুৱাই থাকিম তো মোৰ লগত আহি থাকিব আৰু মন গৈ থাকিব আৰু যি যি পাৰো আপোনালোকক দেখুৱাই থাকিম আৰু ফ্ৰেন্স এখন জুৱেলাৰীজৰ দোকান হয় ইয়াত ইয়াৰিঙৰ পৰা আদি কৰি ডিঙিৰ ছেটৰ পৰা আদি কৰি লেডিজৰ গোটেইখিনি আইটেমছ পোৱা যায় ফ্ৰেণ্ডছ আমি বাহিৰত ফুৰিবলৈ গ'লে আমাৰ ঘৰৰ মানুহে সকলোৱে আশা কৰে যে বাহিৰৰ পৰা কিবা এটা সকলোলৈকে সৰু সৰু বস্তু হ'লেও আনিব বুলি ভাবি থাকে চবে তো তাত তেনেকুৱা সৰু সৰু কিছুমান বস্তু পায় সকলোলৈ আনিব পৰা যায় সৰু সৰু হ'লেও গিফ্ট এটা এটা সকলোকে দিব পৰা যায় তো বজাৰখন আপোনাৰ ব্ৰেণ্ডেড বস্তুও পায় আৰু নন ব্ৰেণ্ডেড বস্তুও পায় ঘূৰি থাকোঁতে ছানগ্লাছৰ দোকান এখন দেখিলোঁ আৰু মোৰ ছানগ্লাছৰ প্ৰতি খুব দুৰ্বলতা আছে মই খুব ভাল পাওঁ ছানগ্লাছ ট্ৰাই কৰি তো ট্ৰাই কৰি লৈছোঁ কেনেকুৱা বা লাগিছে নাজানো বাৰু কিন্তু ট্ৰাই কৰিলোঁ ভাল লাগিছে মোৰ নিজৰ আৰু এখন বজাৰত জেন্টছ লেডিজ বুলি কথা নাই লেডিজৰ কাৰণে খুব ধুনীয়া ধুনীয়া কুৰ্তিজ পায় টপছ পায় আৰু টি শ্বাৰ্টছবোৰ পায় তো নিজৰ বাজেটৰ অনুসৰি আমি মিলাই পেলাই চবৰ কাৰণে বজাৰ সৰু সৰুকৈ হ'লেও কৰিব পৰা যায় তো ভাল লাগে আহি বজাৰখনলৈ আপোনালোকে আহিলে আহিব ঘূৰি ঘূৰি ভাগৰ লাগি গৈছিলে তো আমি চুইট কৰ্ণ খাই আছোঁ এতিয়া ইয়াৰ চুইটকৰ্ণটো টেষ্টটো আমাৰ গুৱাহাটীতকৈ অকণমান বেলেগ হয় অলপ ধুনীয়াকৈ বনাই দিয়ে মাছালাটো অলপ বেলেগ ধৰণৰ হয় তো আহিলে ট্ৰাই কৰিব আৰু ইমানে আছিলে কমাৰ্চিয়েল ষ্ট্ৰীটৰ বজাৰখন মই আপোনালোকক যিমানখিনি পাৰোঁ দেখুৱালোঁ আৰু আপোনালোকে নিজে যেতিয়া আহিব তেতিয়া আপোনালোকে বুজি পাব ইয়াত সৰু সৰু গলি আছে ব্ৰেণ্ডেড কিছুমান দোকান আছে যিবিলাকত ব্ৰেণ্ডেড আপুনি বস্তু পাব আৰু সৰু সৰু গলিবিলাকত আপোনালোকে সৰু সৰু সস্তীয়া বস্তু ল'ব
So, if you have a question, you can ask me to ask you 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 to